এয়াও পে ঘৰ বাপৰ ঘৰ ফটো মাৰিব লাগে ঘৰটো সেইটো ফটো মাৰি থ'বলৈ কৈছে তাৰপৰা এই এজি অফিচত দিব লাগিব ফিল্ড অফিচাৰ কৈছে তাৰ ফটোটো মানুহজনী সিহঁতি মানুহকেইটা আহিলে ভাল হ'ব ঘৰটো তেতিয়া ফটোটো মানে ঘৰখন আৰু কামত দিব তেতিয়া সেইটো নহ'লে আকৌ পটককৈ নাই কৃষ্ণ এয়া দেখিছে কি অৱস্থা কৃষ্ণ মানুহ চবেই চাইছে আপোনাৰ কাশ্মীৰ মানুহটোকো চাই আছে তোমাৰ লগত পিন্ধি মাৰিছিলে তোমাৰ একো নাই নেকি আকৌ ডিভেলপাৰ কি কাশ্মীৰ আমেরিকার নিচিন তাহলে তো নাই পাওয়া ও ও কাকু শিব চলি গেছিল বরফ বরফ সোমাই আপোনালোকৰ সেইডোখৰ চাইডতো হ'লেও পৰিছে আৰু ভাঙি অ গ'ল এয়া চৰ্টৰ ওপৰত পানী পানী যুঁজোৱা হ'ল কাশ্মীৰ কাশ্মীৰ আজি এইবাৰ আমি এনেকুৱা প্ৰথম দেখিছোঁ দেই তিনিচুৱা চেপেটা আলাম চেপেটা তৈ যেতিয়া দিছে ভগৱানে জানে বৰফৰ ওপৰত খোজকাঢ়ি কাশ্মীৰ নিচিনা লাগিছে কিমান ভাল লাগিছে বৰফৰ ওপৰত খোজকাঢ়ি বৰফৰ ওপৰত কাশ্মীৰ চব মানুহ ওলাই চাইছে চেঁচা ভৰিত চেঁচা সোমাই গৈছে মই নামি যাওঁ নহ'লে বেমাৰ হৈ যাওঁ